সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ' লৈ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো বৰ্তমান ভালে আছোঁ আচলতে আজি আমি আকৌ অকণমান ফুৰিব যাব ওলাইছোঁ ভাবিলোঁ ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰিলোঁ কেতিয়াও ঘৰৰ মুখৰ পৰা আৰম্ভ কৰা নহয় আৰু এইফালে চোৱা শুনো এইফালে আমাৰ দেহা ৰেডি হৈ লৈছে একেবাৰে বেগ চেগ লৈ লৈছে দেই আজি এইটো আমাৰ এইটো আমাৰ মুন্নু আৰু এইফালে বাকী সকলোখিনি ওলাই আছে একেবাৰে হুলস্থুল হৈ আছে মানে পূৰা ফূৰ্তি দেওবাৰ দিনত অকণমান ফুৰিব গ'লে মনটো ভাল লাগে তাকে ভাবিলোঁ ওলাই যাওঁ আৰু আপোনালোককো মই মানে কওঁ যে যাব ওলাইছোঁ তাকে ব'লক এতিয়া গৈ থাকোঁ ৰেডি হৈ আছোঁ আমাৰ ভতিজা ল'ৰাটোৱে গৈছে গাড়ীখন উলিয়াবৰ কাৰণে আৰু আমিও ওলাই ৰেডি হৈ আছোঁ আজি প্ৰথম নহ'লে মোৰ সদায় দেৰি হয় কিন্তু আজি মোৰ মানে ওলোৱা হৈ গ'ল টাইম ধুনীয়াকৈ ওলাই মেলি ৰেডি হৈ গ'লোঁ আৰু একেবাৰে চিম্পুলকৈ এই কাপোৰযোৰ দেখিছে আপোনালোকে এইযোৰ কাপোৰকৈ পিন্ধিছোঁ তাত গৈ কি কি হয় দেখাই থাকিম আপোনালোকক প্ৰথমৰ পৰা শেষৰলৈকে ভিডিঅ'টো চাই থাকিব আৰু এতিয়াবোৰ আমি গোটেইখিনিয়ে বহি ল'লোঁ গাড়ীতে আৰু এইফালে হ'ল আমাৰ মৌ আপোনালোকে আগৰ ভিডিঅ'ত হয়তো দেখিছে তাইক আৰু এইফালে হ'ল আমাৰ বৌ লগতে দেহা মই বহি লৈছোঁ আগত বহিছে পংখী আৰু বাবু আৰু আমাৰ অকণমান ফ্লাইটতে যাওঁ ট্ৰেইন চেঞ্জ হ'বতে আছিলো দেই ফ্লাইটত উঠিবলৈ বাকী আছা বেমাৰ হৈ আছে না দেখুৱাম বুলি ভাবি আছো তেতিয়া যামচোন অ ফ্লাইটত যাম আমাৰ যাম একেবাৰে অৰুণাচল বৰ্ডাৰ আৰু বাজিলে এতিয়া বাৰটা বাজি গ'ল কিমান টাইমত আমি ঘৰৰ পৰা আহিছিলোঁ মোৰ নটা নটামান নটামান বজাত আহিছিলোঁ ঘৰৰ পৰা এইফালে চাই দিয়া আকৌ এবাৰ আমাৰ ছোৱালীজনী গুৱাহাটীৰ পৰা আজি ৰাতিপুৱা আহি পাইছে ডাইৰেক্ট একেবাৰে আমি আহিছোঁ তুংটা বহুত টাইম কৰা নাছিলোঁ আপোনালোকক আমি আচলতে তুংটাও আহিছোঁ আৰু বহুত ভাল লাগে টুংটাউত মানে আজিলৈকে কৈ থকা শুনিছোঁ আৰু তাকে ভাবিলোঁ যাওঁ আৰু একেবাৰে পাই গ'লোহি এণ্ট্ৰি পাছ হেৰি কৰিবলৈ গৈছে আমাৰ ভতিজা ল'ৰাটোৱে আজি আকৌ ডাঙৰটো আহিছে সৰুটো অহা নাই মানে পংখী গুডু অহা নাই আজি বাবু আহিছে তাকে সি যোৱাৰ পাছতহে মই ভিডিঅ' কৰিছোঁ সি থাকিলে অকণমান বেয়া লাগে আৰু এইফালে দেখিছেনো এইটো হয়নে নহয় সেইটো আৰু এইফালে আমাৰ মনোমুনু এইফালে চোৱা মনো সেই আমাৰ মুনু কোনেনো ফোন কৰিছে জানো তাকে ব'লক গৈ থাকোঁ এতিয়াও আছে এঘণ্টা ডেৰ ঘণ্টামানৰ ৰাস্তা ভাবিলোঁ আপোনালোকক এইকণত অকণমান ভিডিঅ' কৰি কওঁ আৰু ব'লক গৈ থাকোঁ আমাৰ এণ্ট্ৰি পাছ চাৰ্টিফিকেটখন উলিওৱা হৈ গ'ল আৰু আমি একেবাৰে অৰুণাচল বৰ্ডাৰ সোমাই গ'লোঁ আৰু এইফালে লাহে লাহে আমি গৈ আছোঁ দেখিছেনে পৰিৱেশবোৰ ইমান ধুনীয়া গছ গছনিৰে একেবাৰে ভৰি আছে দেখিছেনে ফাইনেলি আহি পাই গ'লোহি টুংটাও টুংটাও ৰিজৰ্ট আৰু লগতে এইফালে আমাৰ সোমাবৰ কাৰণে টিকেট কাটিছে বাবুৱে তাকে আমি অকণমান ৰৈ দিছোঁ আৰু এতিয়া বলপ কৈ থাকো পাই গ'লোহি একেবাৰে ভিতৰত সোমালোহি এইফালে চাওক ইমান ধুনীয়া পৰিৱেশ ভিতৰখন আপোনালোকক দেখাম বাৰু এইফালে কাপোৰ তাৰমানে খলাব লগা আছে দেহাও খলাব আৰু মই নখলাওঁ কাপোৰ লৈ আহিছোঁ মই পিন্ধি ল'ম আৰু এইফালে চাওক আমাৰ মানুহবোৰ গৈ আছে আৰু দেহা আগত গৈ আছে ককায়েকৰ লগত ইফালে চাওক ইয়াতহে ফটো মৰাৰ কথা কৈছিলে ন দেখিছেনে একেবাৰে আইনাকেইখনমান থৈ দিছে ফটো মাৰিবৰ কাৰণে ইমান ভাল লাগিছে সঁচাকৈ আপোনালোকে যোনে যোনে অহা নাই টিউ টুং তাৰ আহি যাওক মই ফটো এখন মাৰি লওঁ আচলতে টুংটাও ৰিজৰ্টৰ এৰিয়াটো ইমানেই ডাঙৰ আমি লাহে লাহে সোমাই আহি আছোঁ আৰু এইফালে দেখিছেনে বহিলৈ খাব পৰা সুবিধা আছে ৰিচেপশ্যন কাউণ্টাৰ তাৰ উপৰিও ইয়াত থাকিব পৰা সৰু সৰু ঘৰ আছে যদিহে আপোনালোকে বহুত দূৰৰ পৰা আহে আহি থাকিব পাৰে চেঞ্জ কৰিবৰ কাৰণে ঘৰ আছে আৰু লগতে আমাৰ দেহাৰ কাৰণে মই ৰৈ আছোঁ চেঞ্জ কৰিবৰ কাৰণে লগতে এটা ছুইমিং পুল আছে ছুইমিং পুলটো অকণমান লেতেৰা হৈ আছে আৰু লগতে ইয়াত থাকোঁ বুলি ক'লেও আপোনালোকে থাকিব পাৰে আৰু ইমান দূৰ নহয় মানে কাপোৰ কানি খোলা হৈ গ'ল আৰু দেহাতে খুলিলে এইকেইটা দেখিছেনে সেইকেইটা চাওঁ আৰু লগতে আমাৰ চেণ্ডেল তেণ্ডেল ফুলা হৈ গ'ল এইফালে আমাৰ পংখী আৰু সেই অঁ এইফালে মো এইফালে পংখী সেইফালে দেখিছেনে ইমান ধুনীয়া লাগিছে ফাইনেলি আমি একেবাৰে আহিলোঁ আৰু দেহাহঁতৰ কাপোৰ চেঞ্জ কৰি দিলোঁ এইফালে দেখিছেনে আৰু মোৰ কাপোৰ আকৌ একেবাৰে মানে গাতে শুকাই গ'ল কাপোৰটো অলপ পাতলা আছিলে আৰু লগতে মই ভাত লৈ আহিছিলোঁ এইফালে টিফিনত আৰু বইল কণী লৈ আহিছিলোঁ বইল কণী খাইছোঁ আমি গোটেইখনে আৰু এতিয়া খাবৰ কাৰণে ৰেডি কৰি থৈ দিছে এইফালে হ'ল খাবৰ কাৰণে চিকেন কাৰী আৰু লগতে পাপৰ আৰু ভাত মূৰটোতো ভাত লৈয়ে আহিছিলোঁ আৰু এইফালে দেখিছেনে বাৰু বাকী চিকেন ড্ৰাই ফ্ৰাই আৰু লগতে হ'ল এইফালে বেবী কৰ্ণ ইমান টেষ্টি টি বেবীকৰ্ণ আৰু এইফালে আমি খাই আছোঁ আৰু খাই বৈ লৈ কিনো কৰোঁ আপোনালোকক দেখাই থাকিম বাৰু আৰু খাই থাকোঁতে অকণমান ভাবিলোঁ ভিডিঅ' কৰি থৈ দিওঁ পাহৰিয়ে থাকোঁ ইমান ভোকত আছোঁ নহয় আপ আমি আৰু লগতে এইফালে আমাৰ বাবু আপোনালোকক দেখুৱাই নাছিলোঁ আৰু এইফালে বৌহত গোটেইখনে বহি খাই লৈছোঁ খাই বৈ লৈ উঠিলোঁ আৰু হাত চাত ধুই লোৱা ধুনীয়া সুবিধা আছে ইয়াতে হাত চাত ধুলোঁ ধুই লৈ এতিয়া বৰ খাই বৈ উঠিলোঁ আৰু এতিয়া অকণমান ফটো মাৰিবৰ কাৰণে আহিছোঁ আৰু দেখিছেনে কাপোৰ তিতি আছিলে কিন্তু শুকাই থাকিলে মানে গাতে কাপোৰ শুকাই থাকিলে পাতলা আছিলে কাপোৰটো সেইকাৰণে আৰু এইফালে আমাৰ বহুত ফটো এইফালে দেখিছেনে মই যে আপোনালোকক কৈছিলোঁ ইয়াত দূৰৰ পৰা আহি লৈ এদিনৰ কাৰণে থাকিবও পাৰে আৰু ৰাতিপুৱাৰ ভিউ চাব পাৰে ধুনীয়া ধুনীয়া সৰু সৰু ঘৰ আছে চাওক এইফালে আৰু তাকে আমি অকণমান বোলো ৰিলচ বনাওঁ জানেই আৰু আমাৰ মানে ছোৱালী মানুহৰ চাৰিটামান বাজি গ'ল চাৰিটা পাঁচটা হৈ গ'ল ন আৰু আমি যাব ওলাইছোঁ ঘৰলৈ এইফালে চাওক বাই বাই তুংটাও বহুত সঁচাকৈ বহুত ভাল লাগিলে ন মোৰ মজা লাগিলে মই ৰিলচ কেইটামান বনালোঁ আমাৰ এই বনালে মই বনালোঁ তাৰপাছত সঁচাকৈ বহুত ভাল লাগিলে আজি মানে ভাষা নাই বহুত ভাল লাগিলে আৰু এতিয়া যাব ওলাইছোঁ ঘৰলৈ আৰু ভিডিঅ'টো চাই থাকক কি কিনো কৰোঁ আপোনালোকে ঘৰলৈ গৈ থাকোঁ সেইফালে আমাৰ মানুহখিনি আৰু আমাৰ বাবু গ'ল আগত সেইটো সেইখিনিলৈ এইটো হাফ পেণ্ট পিন্ধি থকাটো শেষত আমি ৰাস্তাতে ৰৈ মম' খালোঁ আৰু গোটেই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোক সকলোলৈকে বহুত বহুত ধন্যবাদ জনাইছোঁ আজিলৈ আহোঁ বাই বাই সকলোকে